কি ক'ব আপোনালোকক শুনিছে ভাল, আজি এটা আপোনালোকৰ মাজলৈ আহিছোঁ এটা ৰিকুৱেষ্টেড ভিডিঅ'। আৰু আপোনালোকে বহুতেই মোক কমেণ্ট কৰি কৈ কৈ আছিলে যে এটা এনেকুৱা ধৰণৰ ভিডিঅ' দিয়ক বুলি, আৰু মই দিব পৰা নাছিলোঁ বহুত দিনৰ পৰাই, মই ভাবি আছিলোঁ দিম দিম বুলি। আৰু মই যোনটো মানে ব্যৱহাৰ কৰিবলৈ কাৰণে আনিছোঁ চাবোন মানে বনাবলৈ কাৰণে কাষ্টিক চু এটা, সেইটো মই বহুত দিনতে অনলাইনৰ পৰা অৰ্ডাৰ কৰি আনিছিলোঁ, মানে বহুত মানে 3-4 মাহমান আগতে, কিন্তু মই বনাব পৰা নাছিলোঁ। আৰু আপোনালোকে এতিয়া বহুত বেছি মন দিছে, ছাপোৰ্ট কৰিছে, তাৰ বাবে বহুত বেছি ভাল লাগিছে। আৰু এতিয়া মই আপোনালোকৰ মাজলৈ আগবঢ়াম পেলনীয়া সামগ্ৰী দি পিনে, আপোনাৰ পেলনীয়া বস্তু যোনটো মানে আটাটো আপোনালোকে যদি বেয়াও হয় সেইটো দি বনাব পাৰিব, বেয়া আটা দি, বেয়া তেল দি, মিঠাতেল দি কেনেকৈনো বনাম আপোনালোকে চাই যাবচোন ভিডিঅ'টো শেষলৈকে, তেতিয়াহে গম পাব মই এতিয়া কি কি লৈছোঁ বস্তু বনাবৰ কাৰণে। চাওকচোন মোৰ সামগ্ৰীখিনি, ইয়াতে লৈছোঁ এখন চচমা, এইখন এখন চচমা লৈছোঁ, আৰু এইফালে দুটা এনেকুৱা ৰাইচ কুকাৰৰ বল দুটা আছিলে যে বল দুটা লৈ লৈছোঁ, আৰু এইফালে আটা, আটা আপোনালোকে বেয়া আটা আৰু বেয়া ময়দা ব্যৱহাৰ কৰিব পাৰে যে ভাল হ'ব লাগিব সেইটো নহয়। আৰু এইফালে লৈছোঁ পানী, আৰু এইফালে লৈছোঁ মাস্ক, এইফালে লৈছোঁ গ্ল'ভছ, আৰু এইফালে লৈছোঁ চাৰ্ফ এক্সেল, আৰু এইফালে লৈছোঁ মেজাৰমেণ্টৰ কাৰণে কাপ, আৰু এইফালে লৈছোঁ মই মিঠাতেল, একেবাৰে কম দামী মিঠাতেলটো আপোনালোকক দেখাই আছোঁ ৰ'ব, একেবাৰে সৰুটো আনিছোঁ, যদিহে এইটো দি মানে নোজোৰে মই এইটো দি ল'ম বুলি ঘৰৰ মিঠাতেল এটা লৈ লৈছোঁ। আৰু এইটো চাওক 36 এটা মিঠাতেল লৈছোঁ, আৰু এইফালে লৈছোঁ এডাল বাৰী এনেকুৱা, আৰু এইফালে লৈছোঁ পলিথিন, এইফালে লৈছোঁ মাস্ক। এইখিনি লৈ পিনিয়ে আজি আমাৰ মানে চাবোনটো ৰেডি কৰিম আৰু চক। এইখিনি সামগ্ৰী গোটাই লৈছোঁ, আৰু বেটা নথকাতে বেটা পঢ়ি আছে আৰু ধুনধুনক অঁতৰাই লৈছোঁ, আৰু এইখিনি মই কাম কৰিবলৈ বুলি আগবাঢ়িম আপোনালোকৰ মাজলৈ। আৰু মই চচমা তচমা পিন্ধি ল'ম দেই ইয়াতে চক, তেতিয়াহ'লে বলকচোন মই আৰম্ভ কৰিলোঁ, আপোনালোকে চাই যাব দেই শেষলৈকে। পঢ়ি লৈছোঁ আৰু প্ৰথমতে মই মাস্কখন মাৰি লওঁ, আৰু চুলিৰ বাবেও বেয়া দেই, চুলিখিনি যদি আপোনালোকে ঢাকো বুলি ভাবে ঢাকিব পাৰে। গ্ল'ভছ পিন্ধি লওঁ, চশমা লগাই ল'লোঁ, যদি চুলিটো ঢাকিব পাৰে বিচাৰে চুলিটো ঢাকি ল'ব পাৰে, মানে চুলিৰ কাৰণেও বেয়া হয় কাষ্টিক চ'ডাটো বহুত বেছি ডেঞ্জাৰ হয়, সেইকাৰণে চুলিৰ কাৰণে মোৰ মানে ভয় লাগে, মুখততো গম পাইছেই মোৰ আলহী আহিয়ে আছে। এতিয়া প্ৰথমতে এটা বল লৈ লৈছোঁ, আৰু ইয়াতে মই ল'ম কাষ্টিক চ'ডাটো অনাই নাই, এয়া চাওক এইটো হৈছে কাষ্টিক চ'ডা যিটো মই আপোনাৰ আনিছিলোঁ অনলাইনৰ পৰা, সেইটো এতিয়া বৰ্তমান পানীটো লাগিব আৰু লাগিব আপোনাৰ কাষ্টিক চ'ডাটো, আকৌ থাকি আহিলে কটাৰীখন, এটা কাপ লৈ লৈছোঁ দিছোঁ বলটো সলাই ল'লোঁ, এইটো বল লৈ ল'লোঁ, মিঠাতেল এইকেইটা লৈ লৈছোঁ, এইকেইটা পাছত দৰকাৰ হ'ব আৰু, প্ৰথমতে লাগিব কাষ্টিক চ'ডাটো যোনটো মই অনলাইন পৰা আনিছিলোঁ। বেটা যোৱাচোন এটা হেৰি আনা, মোৰ কটাৰীখন ক'ত থলো আনাচোন, বেটাকো ক'লোঁ মাস্ক মাৰি ল'বলৈ কাৰণে, তেওঁ মাস্ক লগাই ল'লে, আৰু চাই ধোৱা বেটা চাই ধোৱা, মানে এতিয়া আপোনাৰ ভিডিঅ' কৰি দিয়া মানুহ নাই যে সেইকাৰণে মিষ্টাৰ নাই, আৰু সেইকাৰণে বেটাকে লগাই দিছোঁ আৰু কামত, প্ৰথমতেতো নুখোলোঁ, প্ৰথমতে আপোনালোকক দেখাম মই এইটো পানী দি ল'ম আগত। চাওক মই এটা কাপ লৈ লৈছোঁ, এইটো কাপ দেখিছেনে চাহ খোৱা কাপ, এইটো এইটো কাপেৰে মই একাপ দুকাপ তিনি কাপ চাৰি কাপ পানী লৈছোঁ, মই যিটো মেজাৰমেণ্ট কৰি বনাইছোঁ, আপোনালোকে যদি এইটো মেজাৰমেণ্টত বনায় তেতিয়া আপোনালোকৰ ধুনীয়া চাবোন ৰেডি হৈ যাব। এতিয়া মই কাষ্টিক চ'ডাটো খুলি লওঁ দেই, কাষ্টিক চ'ডাটো দেখিছেনে একদম সৰু ল'ৰা ছোৱালীৰ পৰা দূৰত ৰখা বস্তু এইটো হয়। ইয়াতে মই 4 কাপ পানী দিলোঁ নহয় আপোনালোকে দেখিলে, এতিয়া দিম মই ইয়াতে
এতিয়া মই ইয়াতে দিম একাপ দিছেনে এয়া একাপ আৰু আধা কাপ এয়া চাওক আধা কাপ দিছোঁ চাওক আধা কাপ দিছোঁ মানে ডেৰ কাপ দিছোঁ আপোনাৰ কাষ্টিক চ'ডা আৰু এইখিনি চাওকচোন কেনেকৈ উতলি গৈছে দিছেনে একদম গৰম হৈ কেনেকৈ উতলি আহিছে দিছেনে বহুত বেয়া ধৰণৰ ধোঁৱা ওলাইছে আৰু এইখিনি ভালদৰে এনেদৰে মিলাই থাকিব লাগিব চব মই কেমেৰা কৰি আছোঁ আৰু মিলাই আছোঁ যিমান ভালকৈ মিলাব সিমানেই ভাল ধুনীয়া হ'ব দেখোন রঙে বেলে হয়ে গেল কি হয়েছে না জানো শব্দ শুনেছে না আর এই কি বেশি ডেঞ্জার হয় লালীর কারণে সব 10 মিনিট সময় এইখানে লড়াই থাকবে তারপর আপনার এই রেডি হয়ে যাব এইখানে চাও কালারটা চাও কি এনেকা হল যদি কিবা ভুলও হয়েছে আপনাদের পাছত গম পাব দেই আপোনালোকক কম বাৰু তেতিয়া মই কৰা ভুলটো আপোনালোকে নকৰিব মোৰ যদি কিবা ভুল হৈছে ইয়াতে বনাওঁতে আপোনালোকে এইটো ভুল নকৰিব দেই এতিয়া মই এইটো ৰেডি কৰি ল'লোঁ হৈ গ'লগৈ এইটো পূৰা গ্ৰেভি হৈ গ'ল চক এইটো যে একদম গৰম হৈ গ'লগৈ এইটো ৰেডি হৈ গ'লগৈ এতিয়া এইটো থৈ দিছোঁ আৰু এটা এতিয়া এইটো কাচি চাউলটো বন্ধ কৰি থ'ব লাগিব এতিয়া ল'ম মই সেইটো কাপেৰে একে কাপ লৈছোঁ আটা ল'ম আটা চাওক দিছেনে এইটো কাপেদি একাপ দুকাপ 3 কাপ 4 কাপ পানী লৈছিলোঁ 4 কাপ আপোনাৰ পানী লৈছিলোঁ যে 4 কাপ সেইবাবে আপোনাৰ ল'লোঁ আটা 4 কাপ আটা 4 কাপ ল'লোঁ আৰু এতিয়া মিঠাতেলো ল'ম এইটো কাপে দিয়ে আপোনাৰ 4 কাপ 1 কাপ 2 কাপ 3 কাপ নহলেগে আৰু ইয়াৰ পৰা ল'ব লাগিব অকণমান ডাঙৰ চাই অনা হ'লে হৈ গ'ল তাত 2 কাপ ল'লো আৰু এইফালে 3 কাপ 4 কাপ আটা ল'লো দেখিছেনে আটা মিঠাতেল লৈ ল'লো আৰু ইয়াতে মই ল'ম এতিয়া চাৰ্ফ আপোনালোকে চাৰ্ফৰ বলি শ্বেম্পু ব্যৱহাৰ কৰিব পাৰে দেই চাৰ্ফ অকণমান ল'লে হ'ল বেছি লোৱা নাই মই অকণমান চাৰ্ফ লৈ লৈছোঁ আৰু এই একেখন হেতাৰে এতিয়া এইখিনি মই ভালদৰে পূৰা লৰাই থাকিম এটা ধুনীয়া এটা পেষ্ট ৰেডি কৰি দিম যোনটো আপোনালোকে পেলনীয়া মানে আটা আৰু পেলনীয়া আপোনাৰ মিঠাতেল দি আজি ঢেলা চাবোন বনাই আপোনালোকক দেখাম এইখিনি চাওক বহুত দেৰি কিন্তু লৰাই থাকিব লাগিব 10-15 মিনিটমান যিখিনি আপুনি কাষ্টিক চ'ডা আৰু পানী মিহলাই আছিলে তেনেদৰে এইখিনিও এনেদৰে মিলাই থাকিব লাগিব দেই গৰম লাগিছে মাস্ক চাক খুলি ল'লোঁ আৰু এইখিনি ভালদৰে লৰাই আছোঁ এইখিনি আপোনালোকে যিমান লৰাব ইমান বেছিকে ইমান ধুনীয়া আপোনালোকৰ চাবোন ৰেডি হৈ যাব আপোনালোকৰ কাৰণে প্ৰথমবাৰৰ বাবে মই ট্ৰাই কৰিলোঁ এতিয়া যোনটো কাষ্টিক চ'ডা যোনটো আপোনাৰ ৰিয়েকশ্যন এতিয়া নকৰে দেই যোনটো পানীৰ লগত দিয়াৰ লগে লগে যিটো মানে আপোনাৰ এটা গৰম আহি গৈছিলে নহয় সেইটো গৰম এতিয়া আপোনালোকে যদি ইয়াত দি দিওঁ তেতিয়া নাপাব সেইকাৰণে মই মাস্কখন খুলি ল'লোঁ এতিয়া মাস্কখনৰ নাই মানে গৰম লাগিছে নহ'লে নুখুলিলোঁ
আপোনালোকে ভিডিওবোৰ বহুত বেছি মৰম দিছে, এতিয়া এনেদৰে মৰম দি যাব আৰু আপোনালোকৰ কাৰণে কষ্ট কৰি বনাই আছো। ধুনধুনক মাক ক'লো অকণ উলিয়াই লৈ যাওক, মানে ধুনধুনক উলিয়াই লৈ গৈছে, সেইবাবে বনাব পাৰিছোঁ, নহ'লে তাক লৈ আপোনাৰ দৰজা মাৰিব আপোনালোকে, দৰজা ধুবিয়ে থাকিব। চাওক লৰাই আছো, ইয়াত মই কোনো কালাৰ ব্যৱহাৰ নকৰোঁ দেই, ঢেলা চাবোনৰ কালাৰে আহেনি, বেলেগ কিবা কালাৰে আহেনি আহিব আৰু, কিন্তু ঢেলা চাবোন বনাইহে এৰিম বুলি ভাবিছোঁ আপোনালোকৰ মাজলৈ। মই এইটো প্লাষ্টিক ল'ব লাগিছিলে নেকি, যদি সেইটো ভুল হৈছে মোৰ, এতিয়া আপোনালোকে প্লাষ্টিকৰ এইটো যোনটো বলাবলৈ কাৰণে এইটো মই প্লাষ্টিকৰ ল'ব লাগিছিলে নেকি, সম্ভৱ মই এইটো ল'লোঁ যে এলুমিনিয়াম, সেইকাৰণে আপোনালোকে প্লাষ্টিকৰ লৈ চাবচোন। হৈ গ'লগৈ এইখিনি ৰেডি, আৰু এতিয়া এইখিনি দি দিওঁ আৰু, কি হয় আপোনালোকে দেখাম, গৰম হৈ আছে দেই পূৰা, এইখিনি দি দিছোঁ, কম কমকৈ দি থাকিম আৰু কম কমকৈ এনেদৰে লৰাই থাকিব দিব, এতিয়া আপোনালোকে মাস্ক মাৰিব লাগিব, পুৰা গোন্ধ আহি গৈছে। এইখিনি চাওকচোন কেনেকুৱা হৈ গ'ল, এইখিনি চাওকচোন ক্ৰীম টাইপ হৈ গ'ল, পুৰা গোন্ধ ওলাই গৈছে, এতিয়া এনেদৰে লৰাই থাকিব লাগিব, কাইলৈ এইখিনি ৰাতিপুৱাহে আপোনালোকক দেখাব পাৰিম টান হৈছে নে ঢিলা হৈছে নে কি হৈছে হৈছে আৰু, তেতিয়া খালি ভালদৰে এনেদৰে লৰাই ল'লোঁ, দিছে না কেনেকুৱা হৈছে চাওক, লৰাই থাকিলে টান হৈ আহে কিন্তু দেখোন এতিয়া টানেও হৈ অহা নাই, ৰাতিপুৱা গোটেই ৰাতিটোৰ কাৰণে ৰাখি দিম আৰু ৰাতিপুৱাহে আপোনালোকক দেখাম আৰু দেই কি হয়। চক কালাৰ চক কালাৰ ব্যৱহাৰ নকৰাকৈ মোৰ চাবোনৰ কালাৰ দিছে নে, কিমান ধুনীয়া কালাৰ আহিছে, আপোনালোকে এইটো প্লাষ্টিক ল'বচোন দেই, যদিহে মোৰ ভিডিঅ' চাই বনাইছে মানে বনাব বুলি ভাবিছে, আপোনালোকে এইটো প্লাষ্টিক লৈ চাবচোন, এতিয়া বাৰু মই ক'ব নোৱাৰোঁ, যেতিয়া ৰাতিপুৱাকৈ আপোনালোকক মই চাবোন পিচ দেখাম তেতিয়াহে জানিম যে চাবোন পিচ টান হ'লনে নে এনেকৈ গলিয়ে থাকিলে আৰু, এতিয়া মই এটা ডিব্বা আনিব লাগিব, তাতে পলিথিনখিনি দি তাতে এইটো দি দিম আৰু। এতিয়া চাওক মই এনেদৰে দুটা পাতি লৈ লৈছোঁ আৰু ইয়াতে মই এইখিনি দি দিম, তেতিয়া উলিয়াবলৈ সুবিধা হ'ব বুলি ভাবি আৰু এনেদৰে কালাৰ ব্যৱহাৰ নকৰাকৈ মোৰ চাবোনৰ কালাৰ হৈ গ'ল দেই, এতিয়া আপোনালোকক কাইলৈহে মই দেখাব পাৰিম বাৰু, চাওকচোন মোৰ চাবোন বুলি এতিয়ালৈকে ক'ব নোৱাৰোঁ দেই, কাইলৈহে আপোনালোকক ক'ব পাৰিম, ৰাতিপুৱাকৈ যেতিয়া মই এইটো চাম তেতিয়াহে ক'ব পাৰিম মই এইটো চাবোনেই হ'ল নে কিয়ে হ'ল, ইমান চাবোন বনাইছোঁ কেতিয়াও বেয়া হোৱা নাই, কিন্তু এইটোহে নাজানো কি ৰূপ লয়, এনেদৰে থৈ দিম চক চাবোন আৰু মোৰ ভাগৰিবোৰ চক সম্পত্তিবোৰ, দেখিছে এইখিনি মই এতিয়া ৰাতিপুৱাকৈ দেখাই আছোঁ দেই, চাই যাব ভিডিঅ'টো আপোনালোকে শেষলৈকে, তেতিয়াই গম পাব মোৰ ভাগৰ এইটো কি হ'লগৈ আৰু, যদি হয় ধুনীয়া হ'ব, যদি নহয় আৰু তেতিয়াও আপোনালোকক দেখাম, যদি ভাল হয় তেতিয়াও দেখাম, যদি বেয়া হয় তেতিয়াও দেখাম। ভাল লগা খবৰ চাওক, আজি হৈছে নেক্সট ডে আৰু আপোনালোকক দেখাই আছোঁ মোৰ চাবোনখিনি কেনেকুৱা হৈছিলে, দেখিছিলেনে কালি কিমান ঢিলা হৈছিলে, ভাবিছিলোঁ কি হ'ব আৰু আজি চাওক চাবোন কিমান ধুনীয়া টান হৈছে, চাওক মই এতিয়া আপোনালোকক দেখাম দেই, এয়া চাওক পলিথিন দি দিয়াৰ কাৰণে কি ধুনীয়াকৈ এৰাই গৈছে আৰু তাত লাগি থকা নাই, আৰু এয়া চাওক ঢেলা চাবোন ৰেডি হৈ গ'ল, মই যেনেকুৱা চাবোন বনাওঁ কেতিয়াও বেয়া নহয় বুলি মোৰ বিশ্বাস আছে আৰু বেয়াও হোৱা নাই, চাওকচোন
কি ধুনিয়া টান হয়ে গেছে, চাওক দেখাই দিছো কিমান টান হয়েছে, দেখিছে নাই? ঘরতে কাপড় ধোয়া সাবুন বনাই রেডি করে দিল। রব এখনতে ক্যামেরা ধরে আছো যে, এখানে এই পিসক এপিস এপিস আর এপিস এপিস এপিসক এনেদরে যদি আপনাদের তলত পলিথিন এখন দি দিয়ে নয় একদম এড়াবলে বহুত বেশি ধুনিয়া সুবিধা হব। কি ধুনিয়া এড়াই গেছে যে। আর এনেদরে মই বনোৱা প্রসেসত আপনাদের ঘরতে এটু কাপড় ধোয়া সাবুন বনাব। চক কি ধুনিয়া আছে, দেখিছে না? ঢেলা সাবুন পিস। এতিয়া মই আপনাদের এগিপিস ফেনাই পিনি মানে কাপড় ধুই দেখাম দেই। এতিয়া লব লৈ যাও বাথরুমলে, তারপর আপনার দেখাই আছো। এয়া চাওক ধুনধুনার এটা আপনার স্পোর্টিং এটা লৈ আহিছো। আর এটা এতিয়া মই এতে ফেনাই পিনি ধুই দেখাম আপনাদের যে ফেন হয় নি নহয় দেই। এগিপিস লৈ লছো এতে আর এপিসে দি আপনাদের মই ফেনাই দেখাম। চাকসুন সাবুন তো মাই ললো আর কি ফেনাব আপনার দেখাম চাব দেই। সাবুন থই লছো আর ফেন চাও দেখছে না, ফেন আপনার দেখাই দিছো কেন ওলাইছে। ধুই দেখাই দিলো, চাওক ধুই দেখাই দিলো আর এটু খুব বেশি ধুনিয়া সাফাও হব। আর চাকসুন ফেন এনেদরে ঘরতে তিলনিয়া সামগ্রী দি বনাই পিনি আপনাদের চাব পারে দেই। আর আজি ভিডিওটি ইমানতে সামৰি লৈছো। যদি আজি ভিডিওটি চাই ভাল লাগিলে লাইক এটা কৰি দিব আর কমেন্ট কৰিব নাপাহিব। ভিডিওটো সম্পূর্ণ চোৱাৰ বাবে বহুত বহুত ধন্যবাদ।